কাহিনীটো আৰম্ভ কৰিব বিচাৰিছো 22 তাৰিখে মোৰ নগাঁৱত এখন ৰাখ আছিল যত মই ৰাধাৰ চৰিত্ৰত অভিনয় কৰিবৰ বাবে আমন্ত্ৰণ পাইছিলোঁ আৰু সেই সূত্ৰে আমি তালৈ গৈছিলোঁ মোৰ লগত মোৰ এগৰাকী বান্ধৱী আছিল আমি দুয়োগৰাকী কমিটিৰ মানুহখিনি খুব ভাল অত্যন্ত আদৰ সাদৰেৰে তেওঁলোকে আমাক ৰিচিভ কৰি লৈ গৈছিল নগাঁও বাইপাছৰ গুৱাহাটী ফালৰ পৰা আপুনি যেতিয়া গৈ থাকে তেতিয়া নগাঁও বাইপাছৰ যিটো উৰিয়াগাঁও চক সেই চকটো পোৱাৰ আগতে বাওঁফালে এখন হোটেল পায় হোটেলখনৰ কৈয়ে দিছোঁ মই হোটেলখনৰ নাম আছিল সানযুক্তি মনত ৰাখিব হোটেলখনৰ নাম আছিল সানযুক্তি আৰু এয়া নগাঁও গুৱাহাটী বাইপাছত পৰে এই হোটেলখনৰ ৰুম নম্বৰ 304ত আমাক এটা ৰুম দিয়া হ'ল আমি দুজনী ছোৱালী আছিলোঁ মাত্ৰ ৰুম দিয়া হ'ল আৰু বিশেষ কাৰণবশতঃ মোৰ ড্ৰাইভাৰজন আধাৰ পৰা গুৱাহাটী ঘূৰি আহিব লগা আছিলে সেইকাৰণে মই ভাবিলোঁ যে বাকীখিনি মই নিজেই চলাই ল'ম মোৰ বান্ধৱীগৰাকী আৰু মোক ৰাস কৰাৰ পিছত ৰাস কমিটিয়ে খুব ধুনীয়াকৈ তেওঁলোকে আমাক ৰিচিভ কৰি ৰুমত থ'লে খুব ধুনীয়াকৈ তেওঁলোকে আমাক ৰাতি 2 বজাত ৰাস কমিটিৰ দুজন ছেক্ৰেটেৰী আহি আমাক ৰুমত থৈ গ'ল তেওঁলোকে ধুনীয়াকৈ যিমান টকাৰ বিনিময়ত আমাক চুক্তি হৈছিলে 1 টকাও আমাক কমাই দিয়া নাই যেনেধৰণৰ কথা বতৰা হৈছে খুব ধুনীয়াকৈ আমাক দিলে দিয়াৰ পাছত আমি দুইজনী ৰুমলৈ গ'লোঁ 2 বজাত আহি পাইছোঁ 3 বজাত আমি ফ্ৰেছ হৈ খাই বৈ শুবলৈ ল'লোঁ 3 বজাত শুবলৈ লয় যিহেতু আমাৰ খুব বেছি ট্ৰেভেলিং চলি আছে গতিকে টোপনিটো খুব বেছি জৰুৰী হয় শুই থাকোঁতে 5:10 মোৰ বান্ধৱীগৰাকী মই দেখিছোঁ মোৰ বান্ধৱীগৰাকী উঠিছে মই তাইক সুধিলোঁ যে কি হ'ল তেতিয়া তাই মোক ক'লে তাই যেতিয়া উঠিলে উঠাৰ লগে লগে মই ক'লোঁ যে কি হ'ল তাই মোক কৈছে যে আমাৰ দুৱাৰখন কোনোবাই খুলিবলৈ চেষ্টা কৰিছে চোৱা লগে লগে উঠি মই যেতিয়া দুৱাৰখনলৈ চাইছোঁ দুৱাৰখনৰ যিটো লক থাকে সেই লকটো লাহে লাহে মানে ভিতৰ ফালে যিটো লক থাকে সেই লকটো লাহে লাহে ঘূৰিছে এবাৰ সোঁফালে ঘূৰিছে এবাৰ বাওঁফালে ঘূৰিছে লাহে লাহে ঘূৰিছে মই লগে লগে জঁপিয়াই দৰ্জাখনৰ ওচৰলৈ গ'লোঁ গাৰ হেঁচাৰে মই দৰ্জাখন হেঁচি ধৰি আছোঁ আৰু দৰ্জাখন গাৰ জোৰেৰে ধৰি থাকি যিটো আই হোল থাকে দৰ্জাৰ আই হোল থাকে আই হোলটোৰে যদি যেতিয়া মই চালোঁ তেতিয়া মই দেখা পালোঁ যে মুখত কাপোৰ বন্ধা আছে এটা ল'ৰা মাত্ৰ মুখত কাপোৰ বন্ধা আছে আৰু তেনেকুৱা এটা ল'ৰাই আমাৰ ৰুমৰ দুৱাৰৰ লকটো লাহে লাহে মানে খুলিবলৈ ট্ৰাই কৰি আছে মই তাৰ হাতখন দেখা নাই কাৰণ আই হোলেৰে দেখিলে মই মাত্ৰ ওপৰৰ ইমানখিনিহে দেখা পাম সেইখিনিত দেখা পাইছোঁ যে সি সেইটো খুলিবলৈ ট্ৰাই কৰি আছে মই মোৰ লগৰগৰাকীক লগে লগে কৈছোঁ যে হোটেলৰ মালিকক ফোন কৰা কাৰণ আগদিনা হোটেলৰ মালিক আহিছিল আমাক লগ পাবলৈ তেতিয়া তেখেতে নিজৰ পাৰ্চনেল নম্বৰটো আমাক দি গৈছিল কৈছিল কিবা অসুবিধা হ'লে আমাক জনাব তেখেতক মোৰ লগৰগৰাকীয়ে 5:24 5:25 5:26 3 বাৰ ফোন কৰিলে তেখেতে ফোন ৰিচিভ কৰা নাই হ'ব পাৰে তেখেত শুই থাকিব পাৰে যিটো সময় সেই সময়ত সাধাৰণতে টোপনি ভগাটো অকণমান টান তেখেতে ৰিচিভ কৰা নাই তাৰপিছত আমি কমিটিৰ ছেক্ৰেটেৰীক ফোন কৰিলোঁ কমিটিৰ ছেক্ৰেটেৰীয়ে ফোন ৰিচিভ প্ৰথমবাৰ নকৰিলে কিন্তু তেওঁ লগে লগে কল বেক কৰিলে আমাক সুধিলে বাইদেউ কিবা হৈছে তেতিয়া তাই ক'লে মোক কৈছে একদম ফুচফুচাই কোৱা যাতে বাহিৰত থকাটোৱে গম নাপায় কাৰণ সি যদি গম পাই যায় আমি একো নাজানো যে তাৰ হাতত কিবা ৱেপন আছে নে কি আছে একো বুজি পোৱা নাই যে কিয় সি আমাৰ দুৱাৰ ভাঙিবলৈ চেষ্টা কৰিছে লকটো ভাঙিবলৈ চেষ্টা কৰিছে তেতিয়া তাই মানুহজনক ক'লে যে দাদা কোনোবাই আমাৰ দুৱাৰ ভাঙিবলৈ চেষ্টা কৰিছে আপোনালোক সোনকালে আহক তেওঁ ক'লে মই ইমিডিয়েট গৈ আছোঁ এতিয়া মই ভাবি আছোঁ যে আৰু লাহে লাহে চাইছোঁ ওপৰৰ যিটো চিটকানি আৰু তলৰ যিটো চিটকানি সেই দুটাৰ ঠাইত লাহে লাহে জোৰ দিছে এতিয়া মোৰ চিন্তাটো হ'ল যে এজন ল'ৰা যদি বেলেগ কথা কিন্তু যদি ছাইডত আৰু কোনোবা আছে মইতো আই হ'লেৰে সেয়া দেখা নাই লগে লগে আমি দুজনে চিঞৰিবলৈ আৰম্ভ কৰিলোঁ হোটেল সানযুক্তিৰ ৰুম নম্বৰ 304ত আমি চিঞৰিছোঁ ৰাতিপুৱা 5:25 আমি দুজনীয়ে খুব জোৰেৰে চিঞৰিছোঁ চিঞৰাৰ লগে লগে ল'ৰাজন আঁতৰি গুচি গ'ল মই কিন্তু আই হোলটোৰ পৰা চকু আঁতৰাই অনা নাই অকণমান সময় পাছত দেখিছোঁ সেই একেজনে ল'ৰা কিন্তু মুখৰ পৰা কাপোৰখন আঁতৰাই পেলাই সি অহা যোৱা কৰি আছে দুফালে অহা যোৱা কৰিছে দুবাৰ সি যেতিয়া অহা যোৱা কৰি দেখিলোঁ তেতিয়া আমাৰ চিন্তা হ'ল যে ৰুমৰ পৰা আমি ওলাম কেনেকৈ কাৰণ ৰুমৰ পৰা যদি ওলাওঁ আৰু যদি 2টা ল'ৰা তাৰ লগত আশে পাশে ৰৈ আছে সেইটোতো নাজানো গতিকে আমি ৰুমতে সোমালোঁ মানে আমি 3 বজাত শুইছিলোঁ প্ৰায় 2.5 ঘণ্টা চৰি 2 ঘণ্টা 2 ঘণ্টা 10 মিনিটমান আমি শুইছিলোঁ তাৰ পাছতে সাৰ পাই পেলাই এই কাণ্ড আৰু তেতিয়া প্ৰথম মনলৈ কথাটো আহিছে যে ইয়াত থাকিব নোৱাৰি বেগ চেগ পেক কৰিছোঁ বেগ চেগ পেক কৰি যেতিয়া ছেক্ৰেটেৰী আহিলে তেতিয়া আমি ৰাস কমিটিৰ ছেক্ৰেটেৰী তেখেত যেতিয়া আহিলে তেখেতক তেতিয়া আমি দৰ্জাখন খুলি দিলোঁ তেখেতে সুধিলে মই গোটেই কাহিনীটো তেখেতক ক'লোঁ কোৱাৰ পিছত মই ক'লোঁ দাদা আমি ইয়াতে থাকিব নোৱাৰোঁ আমি গুচি যাওঁ আগদিনা আহিছোঁ নাৰায়ণপুৰৰ পৰা নাৰায়ণপুৰৰ পৰা আমি যেতিয়া কাম কৰোঁ আমাৰো কষ্ট হয় আমিও বহুতে হয়তো ওপৰতে কৈ দিয়ে যে পইচা ঘটিবলৈ গৈছিলি অমুক কৰিবলৈ গৈছিলি তমুক কৰিবলৈ এইটো মোৰ কাম এইটো মোৰ প্ৰফেশ্যন মোৰ কাৰণেও সহজ নহয় মোৰ অকণমানি ছোৱালীজনী ঘৰত থৈ বহুত মিলাব লগা হয় যোৰহাটৰ মা দেউতাহঁত আছিলহি
ৰিধিৰ লগত থাকিবৰ কাৰণে দেউতাক ডিউটিত আছিল আমি কেনেকৈ মিলাই প্ৰত্যেকেই গোটেই পৰিয়ালটোৱে মিলাই কৰি থাকোঁ সেইটো অকল আমি জানো আমাক দূৰৰ পৰা দেখাখিনিয়ে নাজানে মাক এগৰাকী যেনেকৈ চাকৰিলৈ যায় তেনেকৈ মই কাম কৰিবলৈ যাওঁ মই ক'লোঁ যে দাদা ইয়াত থাকিব নোৱাৰি আমি গুচি যাম আমি তললৈ বেগ চেগ লৈ যেতিয়া নামি আহিলোঁ নামি আহি পেলাই হোটেলৰ ৰিচেপশ্যনত এজন ল'ৰা আছে আৰু গাড়ী ধুই আছে এজন ছিকিউৰিটিয়ে যেতিয়া আমি ঘটনাত মই ল'ৰাজনক ক'লোঁ যে ভাইটি তোমালোকৰ ইয়াত কিয় এনেকুৱা কোনো ছেফটি নাই কিবা নাই আমি দুজনী ছোৱালী শুই আছোঁ কোনোবাই আমাৰ দুৱাৰ ভাঙিবলৈ চেষ্টা কৰিছে ল'ৰাজনৰ উত্তৰটো বিৰাট কেজুৱেল আছিলে যে মানে এই নাই নেপালী পাৰ্টিটোৱে খুলিবলৈ চেষ্টা কৰিছিলে চাগে মই ক'লোঁ যে কোন নেপালী পাৰ্টি আগদিনা ৰাতি মই দেখিছিলোঁ প্ৰায় যথেষ্ট সংখ্যক মানুহ এখন বাছত আহিছিল তেওঁলোকো সেই হোটেলখনতে আছিল তেওঁ ক'লে যে এই কালি যে বাছত আহিছিল মানুহখিনি তাৰে মানুহখিনি ৰাতিপুৱা 5টা বজাত ওলাই গৈছেতো সিহঁতি মানে চাগে কোনোবাই ভুলতে নিজৰ দুৱাৰ বুলি আপোনালোকৰ দুৱাৰ খুলিবলৈ চেষ্টা কৰিছিলে মোৰ তেতিয়া প্ৰশ্নটো হ'ল যে যদি নিজৰ দুৱাৰ বুলি আমাৰ দুৱাৰখন খুলিবলৈ চেষ্টা কৰিছে লাহে লাহে লকটো ভাঙিবলৈ কিয় চেষ্টা কৰিব আৰু মুখত কিয় কাপোৰ বান্ধি আহিব তেতিয়াও ল'ৰাজন বিৰাট কেজুৱেল মানে ছিকিউৰিটিজনে মোক কৈছে নাই নাই এইটো আমাৰ ইয়াত হ'বই নোৱাৰে কাৰণ আমাৰ ইয়াত আজি আমি ইমান বছৰৰ পৰা আছোঁ মই বাহিৰত গাড়ী ধুই আছোঁ বাহিৰৰ কোনো মানুহ সোমোৱা নাই এতিয়া ছিকিউৰিটিজনে যেতিয়া নিজে আৰু ছিকিউৰিটিজন নহয় কাৰণ আই হ'লেৰে মই যেতিয়া দেখিছোঁ ছিকিউৰিটিজন ওখ মানুহজন তেওঁৰ চুলি অলপ কম আছে কিন্তু মই যিটো ল'ৰা দেখিছোঁ সেই ল'ৰাটোৰ চুলি তুলি আছে আৰু সি পূৰা মুখখন বান্ধি আছে মই ছিকিউৰিটিজনক ক'লোঁ যে দাদা আপুনি নহয় আপুনিতো হ'বই নোৱাৰে কাৰণ আপোনাৰ লগত যিটো বডি ষ্ট্ৰাকচাৰ সেই বডি ষ্ট্ৰাকচাৰটো নিমিলে তেতিয়া ছিকিউৰিটিজনে কৈছে যে ভণ্টি বাহিৰৰ পৰা কিন্তু কোনো যোৱা নাই কাৰণ মই ইয়াতেই গাড়ী ধুই আছোঁ বাহিৰৰ পৰা কোনোবা যোৱা হ'লে মই দেখিলোঁহেঁতেন মই তেতিয়া কৈছোঁ যে যদি বাহিৰৰ পৰা যোৱা নাই তেনেহ'লে ভিতৰৰে মানুহ হ'ব লাগিব তেতিয়া মই বিচাৰিলোঁ CCTV ফুটেজ আমি ছেকেণ্ড ফ্ল'ৰত আছিলোঁ ছেকেণ্ড ফ্ল'ৰত যেতিয়া আমি CCTV ফুটেজ বিচাৰিলোঁ তেতিয়া আমাক ক'লে যে সেই ফ্ল'ৰটোত CCTV নাই এখন হোটেলত তেওঁলোকে অতিথি ৰাখে আৰু সেই অতিথিৰ যিটো ছেফটি সেই ছেফটিৰ কাৰণে প্ৰথম কথাটো হৈছে CCTV কেমেৰা যিটো বস্তু তেওঁলোকে ইনষ্টল কৰাই নাই মানে মই ভাবোঁ CCTVটো ফাৰ্ষ্ট এণ্ড ফৰমষ্ট কথা হয় কাৰণ যদিহে CCTVটো নাথাকে আজি যদি সেইদিনা কিবা কাৰণত মোৰ বন্ধুগৰাকী বান্ধৱীগৰাকী সেই সময়ত সাৰ নাপালেহেঁতেন তাই যদি সাৰ নাপালেহেঁতেন তেনেহ'লে আমিও শুই থাকিলোঁ যথেষ্ট ভাগৰত আছিলোঁ আমি আৰু লকটো যদি লাহে লাহে খুলি পেলাই খুলিব পাৰিলেহেঁতেন তেনেহ'লে আহি আমাৰ মুখত স্প্ৰে কৰি আমাক বেহুচ কৰি দিয়াটো একো ডাঙৰ কথা নাছিলে তাৰপাছত হয়তো হৰফেৰে আখৰেৰে মই হয়তো সেইদিনা মৰি যাবলৈও আছিলোঁ হয়তো মই ঘৰ আৰু ঘূৰি আহি নাপাবলৈহিও আছিলোঁ কিন্তু ভগৱান আছিলে ভাগ্য ভাল আছিলে ৰাসৰ অনুষ্ঠান কৰি আছোঁ ভগৱানৰ অনুষ্ঠান কৰি আছোঁ তেনেকুৱা অৱস্থাত ভগৱানে চকু মেলি চালে আমি সাৰ পালোঁ কোনো কাৰণত সেইখিনি সময়ত আমি সাৰ পৰাৰ কথাই নাহে ইমান বেছি ভাগৰত কিন্তু যে ইমান ডাঙৰ এটা ঘটনা হৈ গৈছে আমি মৰিব পাৰিলোঁহেঁতেন তথাপিতো তেওঁলোকে ফুটেজটোতো উলিয়াই থোৱা নাই নাই তেওঁলোকে মোক ফুটেজ দেখুৱাবলৈ চেষ্টা কৰিছে ৰাস্তাৰ পাৰ্কিং লটৰ মানে পাৰ্কিঙৰ পৰা গোটেই হাইৱেটোৰ সেইখিনি ফুটেজ চাই মই কি কৰিম খুবই জৰুৰী কথাটো হৈছে যে মই আৰু মোৰ বান্ধৱীগৰাকী আপোনালোকৰ আশীৰ্বাদত ভগৱানৰ কৃপাত বাচি আহিলোঁ কিন্তু এনেকুৱা ঘটনা আৰু কাৰো লগত নহওক